বজৰঙৰ বন্দুক বজৰঙৰ বন্দুকক কেন্দ্ৰ কৰি ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ জোৱাৰ অব্যাহত আছে নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছো হয় মহলৰ মহৰ্ষি বিদ্যা মন্দিৰত বজৰং দলৰ উদ্যোগত জি আগ্নেয়াস্ত্ৰ প্ৰশিক্ষণ প্ৰদান কৰা হ'ল আৰু তাৰ পিছতে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ নিৰ্দেশত গোচৰ ৰুজু কৰা হ'ল তদন্ত আগবাঢ়ি গ'ল এই তদন্তক লৈ এতিয়া বহুজনে প্ৰশ্ন উত্থাপন কৰিছে ক'ৰবাত বজৰঙৰ ৰৌ বৰালি হাৰি যাব নেকি পুঠি খলিহনা দুই এজনক ধৰিয়েই তদন্তৰ দায়িত্ব সামৰিব নেকি ক'ৰবাত ৰৌ বৰালিসকলক সুৰক্ষা প্ৰদান কৰা হৈছে নেকি কাৰণ মূল অভিযুক্তক এতিয়াও আয়ত্ত কৰিব পৰা নাই এতিয়াও স্পৰ্শ কৰিব পৰা নাই মূল অভিযুক্ত অভিজিৎ ঘোষ বা সুব্রত দাস বা ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতৃত্ব কিন্তু এতিয়াও গ্ৰেপ্তাৰ কৰা হোৱা নাই আৰু যাক লৈ এতিয়া ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে প্ৰশ্ন উত্থাপন কৰিছে আৰক্ষী তদন্তক লৈ আমি দেখিছোঁ আজি পাঁচ দিন উকলি গ'ল পাঁচ দিন উকলি যোৱাৰ পিছতো অভিজিৎ ঘোষ যিজনে অনুমতি লৈছিল যোগ প্ৰশিক্ষণৰ বাবে অনুমতি লৈ অতি মুকলিকৈ আগ্নেয়াস্ত্ৰ প্ৰশিক্ষণ প্ৰদান কৰিলে সেই অভিজিৎ ঘোষ আজি পৰ্যন্ত পলাতক অভিজিৎ ঘোষৰ ঘৰত অভিযান চলালে অস্ত্ৰ শস্ত্ৰৰ সন্ধানত অভিযান চলালে সেই অস্ত্ৰ শস্ত্ৰ এপদ অস্ত্ৰ শস্ত্ৰ কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে উদ্ধাৰ কৰিব নোৱাৰিলে এটা এয়াৰ গানো আচলতে আৰক্ষীয়ে এই পৰ্যন্ত উদ্ধাৰ কৰিব নোৱাৰিলে কাৰ আশীৰ্বাদত এতিয়া পলাই ফুৰিছে অভিজিৎ ঘোষেই হওক সুব্রত দাসেই হওক সুব্রত দাসৰ ঘৰতো অভিযান চলোৱা হৈছে সুব্রত দাসকো কৰায়ত্ত কৰিব পৰা নাই সুব্রত দাসৰ দুখনকৈ ফাষ্টফুডৰ দোকান বন্ধ কৰিয়ে যে দায়িত্ব সামৰিছে আৰক্ষীয়ে এনেকুৱা ধৰণৰ এটা ছবি এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে আৰু আনফালে যি দুজনক আটক কৰা হৈছে যি দুজনক গ্ৰেপ্তাৰ কৰা হৈছে গোপাল বড়ো আৰু বিজয় ঘোষ এই দুজনক কৰায়ত্ত কৰিয়ে এই সমগ্ৰ তুমুল বিতৰ্কৰ সৃষ্টি কৰা এই বিষয়টোৰ তদন্ত সামৰিব নেকি দৰং আৰক্ষীয়ে তাকে লৈ প্ৰশ্ন ৰাইজৰ আমি দেখিছোঁ বজৰং দলৰ এই প্ৰশিক্ষণক কেন্দ্ৰ কৰি শাসক বিৰোধী বাকযুদ্ধ তুংগত উঠিছিল একাংশ ৰাজনৈতিক নেতাই শাসক পক্ষৰ একাংশ মন্ত্ৰী বিধায়কে মুকলিকৈ এই প্ৰশিক্ষণক সমৰ্থন আগবঢ়াইছে আৰু তাৰ বাবেই নেকি বজৰং দলৰ ৰাষ্ট্ৰীয় বা ৰাজ্যিক পৰ্যায়ৰ কোনো নেতাক এই পৰ্যন্ত গ্ৰেপ্তাৰ কৰা হোৱা নাই ইতিমধ্যে আৰক্ষীয়ে মহৰ্ষি বিদ্যা মন্দিৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে অধ্যক্ষক সোধা পোছা কৰিছে আৰু তাৰ মাজতে মহৰ্ষি বিদ্যা মন্দিৰৰ গৰাকী প্ৰাক্তন মন্ত্ৰী ডক্টৰ জয়নাথ শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে কোনো তৃতীয় শক্তি জড়িত হৈ আছে এয়া এক গভীৰ ষড়যন্ত্ৰ কিন্তু কি সেই ষড়যন্ত্ৰ কিয় সেই ষড়যন্ত্ৰ এতিয়াও ফাদিল কৰিব পৰা নাই আৰক্ষীয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 555গৰাকী সদস্যক আগ্নেয়াস্ত্ৰৰ প্ৰশিক্ষণ প্ৰদান কৰা বজৰং দলৰ ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতাক কেতিয়া গ্ৰেপ্তাৰ কৰা হ'ব গৃহ বিভাগলৈ এই প্ৰশ্ন এৰিছে ৰাইজে